নমস্কার বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ভালে আছে আৰু মোৰো ভালেই। আৰু এইকেইদিন মই ভিডিঅ'বোৰ এনেকৈ আৰম্ভ কৰিব পৰা নাই, কিয়নো আপোনালোকে সকলোৱে গম পাইছেই চাগে আমাৰ ঘৰত বিয়াৰ কাম কাজবোৰ চলি আছে। আৰু বিয়াৰতো জানেই আপোনালোকে বহুতে নিয়মবোৰ বহুত থাকে। আৰু মই আত্মমংগলাৰ ভিডিঅ' আপোনালোকক দেখুৱাইছিলোঁ আৰু চাইছে চাগে বহুতে, আৰু যিসকলে নাই চোৱা সেইসকলৰ মই লিংকটো ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে গৈ চাব পাৰিব তেতিয়াহ'লে। আৰু আজি মই ৰেষ্ট পাইছোঁ, বিয়াৰ নিয়মবোৰ শেষ হোৱা নাই, কিন্তু আৰু আপোনালোকক মই হ'লেও দেখুৱাই যাম পিছত আৰু কি হয় নহয়, কিন্তু আজি মই ৰেষ্ট পাইছোঁ আৰু সেইবাবে ভাবিছোঁ আজি মই এজেগাত যাম আৰু ব্লগটো আৰম্ভ কৰিছোঁ, সেইকাৰণে ব্লগটো বনাওঁ ভাবিছোঁ। গতিকে আপোনালোকে চাই থাকিব ভিডিঅ' শেষলৈকে, আৰু শেষত জনাবলৈ কিন্তু নাপাহৰিব যে আপোনালোকে ব্লগটো কেনেকুৱা পালে। তেতিয়াহ'লে আজি মই ক'ত যাম, কাৰ লগত যাম, সকলোখিনি আপোনালোকে গম পাব ভিডিঅ'টো শেষলৈকে চাই থাকিলে। তেতিয়াহ'লে ব্লগ দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু শেষলৈকে চাব। আৰু যদি মোৰ চেনেলত আজি কোনোবা নতুন হয় তেতিয়া প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো দবাই দিব, তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই যাব। ঠিক আছে, তেতিয়াহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ময়ো যাওঁ ব্লগ লগত। আৰু এতিয়া আমি গৈ আছোঁ আৰু মোৰ লগত কোন আছে আপোনালোকে দেখিছেনে বাৰু, এয়া হৈছে প্ৰিয়ংকা, আপোনালোকক দেখুৱাই দিছোঁ। এয়া প্ৰিয়ংকা, হাই কৈ দিয়া। আৰু এতিয়া আমি গৈ আছোঁ আৰু এইখন হৈছে মোৰ কলেজ, আৰু এইফালে মই যেতিয়াই ক'ৰবালৈ যাওঁ আৰু আমাৰ এই কলেজখন মই দেখুৱাবলৈ কিন্তু একেবাৰে নাপাহৰোঁ আৰু মই কলেজখন আপোনালোকক দেখুৱাওঁৱেই। আৰু এইখন হৈছে বামুণগাঁও কলেজ, বামুণগাঁও উদালি কলেজ, আচলতে উদালি হয়। আৰু এতিয়া মই গৈ থাকোঁ আৰু ইয়াৰ দেখিছেনে ৰাস্তাৰ কাষত কিমান ধুনীয়াকৈ ফুলবোৰ ৰুই থৈছে। আৰু ব'লক তেতিয়াহ'লে আপোনালোককো লৈ যাওঁ মই। আৰু এয়া হৈছে আমাৰ কলেজৰ পুখুৰী, আৰু পুখুৰীটো বহুত ডাঙৰ হয় কিন্তু এতিয়া জংঘলে আৱৰি ৰাখিছে, কিন্তু বহুত ডাঙৰ হয় পুখুৰীটো, আপোনালোকে দেখিলেহে গম পাব। আৰু এইটো চাওকচোন গৰু পোৱালি ইমান ধুনীয়াকৈ শুই আছে। আৰু এতিয়া পাইছোঁ এইটো চেনী মিল, আৰু আমাৰ ইয়াত চেনী মিল আচলতে দুটাকৈ আৰম্ভ হৈছে, আৰু এইটো হৈছে লামডিং ৰোডত চেনী মিলটো, আৰু এতিয়া আমি লামডিং ৰোডত গৈ আছোঁ গতিকে এই চেনী মিলটো পাইছোঁ আৰু আপোনালোককো দেখুৱাই দিছোঁ। আৰু এটা আছে আমাৰ পাছফালে, আৰু মই সেই চেনী মিলটো আপোনালোকক কেতিয়াবা যদি চান্স পাওঁ আৰু দেখুৱাবলৈ চেষ্টা কৰিম। তেতিয়াহ'লে ব'লক গৈ থাকোঁ আৰু আগলৈ। আৰু এই ঘৰটো যে মই আপোনালোকক দেখুৱাইছোঁ, এই ঘৰটো বৰ ধুনীয়াকৈ ফুলবোৰ ৰুই থৈছে, কেমেৰাত ভালকৈ নাহে কিন্তু অৰিজিনেল দেখিলে বেছি ভাল লাগে। আৰু আকাশখন চাওকচোন ইমান ধুনীয়া হৈ আছে, ভিউটো চাওক, ভিউটো একদম মানে মজা। আৰু এইখন নাৰ্চাৰী আমি আহি পালোহি, কিন্তু এই নাৰ্চাৰীখনত যে দেখিছে ফুল নাই আৰু এনেই গছ চছবোৰ আছে। আৰু ইয়াৰ প্ৰিয়ংকাই কিছুমান ল'লে, আৰু এতিয়া আমি একজোপা লৈ আকৌ আগলৈ যাত্ৰা আৰম্ভ কৰি দিলোঁ। আৰু এতিয়া আমি গৈ আছোঁ আগলৈ, আৰু কেইখনমান আছে গতিকে চাওঁ, তাত যদি ভাল ফুল পাওঁ আনিম। আৰু সেইবাবে চাবলৈ আমি গ'লোঁ এনেকৈ আগলৈ, আৰু ৰাস্তাটো বৰ ধুনীয়া। আৰু এই ঘৰ চাওকচোন, ঘৰ কিছুমান যে ইমান ধুনীয়া ধুনীয়াকৈ বনাই থৈছে। আৰু এতিয়া গৈ আছোঁ, আৰু এইটো হৈছে মোৰ আমৰ ঘৰ, কিন্তু এতিয়া মই নোসোমাওঁ, আহোঁতে চাম যদি পাৰোঁ সোমাই আহিম। আৰু এতিয়া গৈ আছোঁ তেনেকৈয়ে আৰু আপোনালোককো লৈ যাওঁ, গতিকে চাই থাকিব ফুলৰ নাৰ্চাৰীখন চাবলৈ। আৰু ধুনীয়া ধুনীয়া ফুলৰ নাৰ্চাৰী আছে কিন্তু এইটো চাইডে বহুত, কিন্তু এতিয়া আমি বেছি আগলৈ মানে যাব নোৱাৰিম, আৰু আমি খোজকাঢ়ি আহিছোঁ যিহেতু, আৰু অলপ আগলৈ যাম আৰু যদি পাওঁ তেতিয়াহ'লে নাৰ্চাৰীত সোমাম, আৰু যদি বেছি আগলৈ আছে তেতিয়াহ'লে আমি আৰু আগলৈ নাযাওঁ। আৰু এইটো যে দেখিছে এইটো হৈছে চিমেণ্টৰ ফেক্টৰী, বুলন চিমেণ্ট, আৰু আমাৰ ইয়াত কেলকম চিমেণ্ট এটাও আছে, ডালমিয়া, আৰু দুটা হয় আমাৰ ইয়াত আছে চিমেণ্টৰে। আৰু এইটো ডাঙৰ, কিন্তু এইটোতকৈ কেলকমটো ডালমিয়াটো বেছি ডাঙৰ হয়। আৰু দেখুৱাইছোঁ আপোনালোকক ডালমিয়াৰ গেটটো, কিন্তু তাৰ ভিতৰলৈ আমি যোৱা নাই। আৰু এই চিমেণ্টৰ মিলটোলৈ আহোঁ কিন্তু দেখুওৱা হোৱা নাই আপোনালোকক, আৰু পিছত দেখুৱাম। আৰু এতিয়া আমি আহি পাই গ'লোঁ গ্ৰীণলেণ্ড নাৰ্চাৰী, আৰু গতিকে ভিতৰলৈ যাওঁ আৰু আপোনালোককো দেখুৱাই থাকিম, গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু ব'লক। বহকি সবি জুবা হ্যা হম হ্যা হাজারো মে আব কি কমি জরা হ্যা হর চিজ খাস হ্যা আব হ্যা জো হ্যা ও সমা হ্যা তুম রহ সকে তো রবা হ্যা আব হ্যা জো হ্যা ও সমা হ্যা তুম রহ সকে এসি জিত আব চাহে জিন্দগি এসি জিত আব চাহে জিন্দগি হ্যা।
सजा है हम है बाजारों के सबकी नजर यहाँ है हर चीज राज है अब है जो है वो समा है तुम रह सके तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी है छिप छिपाए ऐसी जीत हम न पाए ऐसी जिंदगी हम छिप छिपाए हम न आए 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 हम न आए ऐसी जीत छिप छिपाए ऐसी जीत हम न पाए बहकी सभी जुबां है हम हैं हजारों में अब की कमी जरा है हर चीज खास है अब है जो है वो समा है तुम रह सके तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी है सहनी हमें सजा है हम हैं बाजारों के सबकी नजर यहाँ है हर चीज राज है अब है जो है वो समा है तुम रह सके तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी है छिप छिपाए ऐसी जीत हम न पाए ऐसी जिंदगी हम छिप छिपाए हम न आए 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 हम न आए ऐसी जीत छिप छिपाए ऐसी जीत हम न पाए ऐसी जीत ना छिप छिपाए